Welcome to my YouTube channel. Apnaloka koloke mor oinoti video le swagatam janaisu aru aji 9 September apnaloke video tu bo sage ohakale mane na problem mane aru aji din tu de amar deha manu amar majule ahisil aru take apnaloko kon kon video jodi paru dekhai jam aru bhabilo apnaloko logote aji mo video tu start koiru sai thakok video tu hekholike mane hekon am kol e jeniya deha kon আমা ভন্টি হত আহি গল আৰু আৰু আহিছে দেই এফালে ৰিসেপশন কৰা আছে মামি মামাই মামি কৰ ডাঙা পেটি আহি গল এই ভিডিওটা কাম পুৰা দিছি কেবাই মানে আজৰি পঢ়া দিব না মামি আছে আৰু এফালে পুৰা ডেকোৰেশ্যন কৰি আছে আমা ডেকোৰেশ্যন পাৰ্টি এয়া বেহিয়া আহি গল সকলো আহি গ'ল আৰু কেক খাবলৈ খুৰি পেহী ভণ্টি মায়ে ডাঙৰ দেহা খেলাই আছে সকলোৱে আশীৰ্বাদ কৰিব তাই আজিকালি ভালে কুশলে ডাঙৰ দীঘল হয় এই আমাৰ ডাঙৰ পেহী আৰু ডাঙৰ পেহী ছোৱালী সকলোৱে আহিছে বহুত ভাল লাগিছে এওঁলোক তেখেতৰ বৰগাছৰ ষ্টাফ হয় সকলো অহাৰ কাৰণে বহুত ভাল লাগিল ভণ্টিহঁতে পুৰা ফটোশ্বুট কৰি আছে আৰু আমাৰ দেখা মানে কেইজনী খুব ফূৰ্তি পাইছে গান বাজি আছে তাতে আৰু পুৰা এনজয় কৰিছে ডান্স কৰি কৰি ধীরে কৌলাহি তুমি অভিমানর অভিমানী লাজে লাজে রোলাহি লাজুকিয়া মুখনি ধীরে ধীরে কৌলাহি তুমি অভিমানর অভিমানী মোরে মরম অভিমানী তুমি হলে বিলীন হম যে লাগে তোমার বুকুরে মাজতে হনিল মারে আকাশ উড়ি যাব খোঁজে ইশক
দেহা ফটোশ্বুট কৰিবলৈ বুদ্ধি কৰিছে নাছিলে কি কৰিবেন পাৰিলে বিয়াটোকে চাই দিছে দিনটো সময় পালোঁ আলহী জয় জয় আহিলে তাৰপিছত এয়া খুৰা খুৰীহঁত আহিছে পিছত লগ পাইছোঁ আপোনালোকক এয়া নেক্সট ডে ফটোহে হয় ভিডিঅ' নহয় পিছে মাহঁতে যাবলৈ ওলালে বহুত বেয়া লাগিছিলে আৰু এয়া কেইকৰিমান ফটো আৰু সাঁচি ৰাখিলোঁ এনেকৈ যদি আজি ভিডিঅ'টো চাই ভাল পালে তেন্তে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু আজিলৈ আহিছোঁ বাই বাই।